Hallelujah. Praise the Lord. So how hoy? Aru deor doya. Siro kalu lagi. Hallelujah. Ami sobe bar bhal ke ko. Ami sor bhal hoy. Aru deor doya. Siro kalu lagi. Praise the Lord. Praise the Lord. Hallelujah. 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 Aru kami kole thiyo hobe bar. আজির এই পবিত্র দিনত আমি ঈশ্বৰ জীৱাৰ আমি আৰাধনা কৰিম, প্ৰাৰ্থনা কৰিম, তেওঁৰ প্ৰশংসা কৰিম আৰু তেওঁৰ মাত আমি শুনিবৰ কাৰণে প্ৰস্তুত আছো। হাললুইয়া। আজি আমি এটা পুনৰবাৰ এটা আশা আমি ঈশ্বৰৰ কাষত আমি ৰাখিম। আমি জানো ঈশ্বৰৰ বাক্যত কৈছে, আমি যেতিয়া ঈশ্বৰৰ বাক্য আমি পঢ়োঁ আমি তাত স্পষ্ট হওঁ, যেতিয়া আমি আশা লৈ পেলাই আহোঁ, যেতিয়া আমি বিশ্বাস লৈ পেলাই আহোঁ আৰু ঈশ্বৰ জীৱাই আমাক সেই আঘাত সেই বিশ্বাসত তেওঁ কাম কৰে। প্ৰেইজ দ্য লৰ্ড। হাললুইয়া। যেনেকৈ আমি আৰাধনা কৰিম, যেনেকৈ আমি প্ৰাৰ্থনা কৰিম, আমি জাষ্ট আমাৰ দৃষ্টি আমি যীশুত আমি লগাম। প্ৰভু যীশুক আমি চাম, সেই কালবেলি ক্ৰুচক এবাৰ আমি চাম আৰু আমি হৃদয়ৰে তেওঁৰ আমি আৰাধনা কৰিম। প্ৰেইজ দ্য লৰ্ড। হওক আমাৰ চকুবিলাক এবাৰ আমি বন্ধ কৰিম আৰু প্ৰাৰ্থনাৰে আমি ঈশ্বৰৰ কাষত আমি চাপি যাম। হাললুইয়া। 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 আমাৰ মাতবিলাক আমি সকলোৱে আমি উঠা আমি প্ৰাৰ্থনা কৰিম। থেংক ইউ জিজাস, থেংক ইউ জিজাস, থেংক ইউ জিজাস, থেংক ইউ জিজাস। Hallelujah.
Thank you.
প্ৰভু যীশুৰ পবিত্ৰ নামত আপোনাৰ কাষত আমি ৰাখো লৰ্ড, আমেন, আমেন।